তোমালোকে প্ৰতিফলন প্ৰতিহৰণ অপৱৰ্তন আদিৰ দৰে পৰিঘটনাসমূহ পঢ়িছা কিন্তু কেতিয়াবা ভাবিছানে যে এই ঘটনাসমূহ পোহৰৰ কোনটো ধৰ্মৰ সৈতে জড়িত হয় পোহৰেও ধৰ্ম পালন কৰে যিদৰে মানুহে ধৰ্ম পালন কৰে ঠিক তেনেকৈ পোহৰৰো কিছুমান ধৰ্ম আছে কিন্তু পোহৰৰ এই ধৰ্ম সাধাৰণতে দুটা হোৱা দেখা যায় এটা হৈছে আমাৰ পদাৰ্থ কণা ধৰ্ম য'ত পোহৰে পদাৰ্থ কণা পদাৰ্থ মানে কি যিকোনো পদাৰ্থ যাৰ ভৰৰ আয়তন থাকে তাৰ কিছুমান কণাৰ দৰে আচৰণ কৰে আৰু ইয়াৰ বিপৰীতে পদাৰ্থই কিছুমান পৰিঘটনাত তৰংগ ৰূপে প্ৰবাহিত হয় প্ৰতিফলন প্ৰতিহৰণ অপৱৰ্তন আদিৰ দৰে পৰিঘটনাসমূহ আমি তেতিয়া ব্যাখ্যা কৰিব পাৰিম যেতিয়া পোহৰক আমি তৰংগ ৰূপে কি কৰোঁ তৰংগ ৰূপে ধৰোঁ কিন্তু ইয়াৰ বিপৰীতে পদাৰ্থ বিজ্ঞানত এনে কিছুমান পৰিঘটনা দেখা পোৱা যায় যেনে আলোক বৈদ্যুতিক প্ৰভাৱ যি ক্লাছ 10ত নাই কিন্তু পিছলৈ আছে আলোক বৈদ্যুতিক প্ৰভাৱ কম্পন প্ৰভাৱ আদিৰ দৰে ঘটনা আমি তেতিয়াহে ব্যাখ্যা কৰিব পাৰিম যেতিয়া পোহৰক আমি পদাৰ্থ কণা বুলি ধৰিম এতিয়া বুজিবলৈ চেষ্টা কৰা যে পদাৰ্থ কণা মানে কি চোৱা সৰু সৰু পাৰ্টিকলছ এনেকুৱা এইবিলাক কোৱা হয় পদাৰ্থ কণা যেতিয়া পোহৰে কিছুমান পৰিঘটনা আছে যেনে আমাৰ চোৱা প্ৰতিফলন প্ৰতিহৰণ অপৱৰ্তন আদিৰ দৰে ঘটনাসমূহ বিদ্যুৎ চুম্বকীয় তৰংগৰ সৈতে দেখা পোৱা যায় এতিয়া বিদ্যুৎ চুম্বকীয় তৰংগ মানে কি বিদ্যুৎ চুম্বকীয় তৰংগ হৈছে এনে তৰংগ যি শূন্যৰ মাজেৰে বিয়পিব পাৰে যাক কাৰ প্ৰয়োজন নহয় কোনো মাধ্যমৰ প্ৰয়োজন নহয় যেনে আমাৰ ইউভি ৰশ্মি এক্স ৰশ্মি আমাৰ পোহৰ সেইবোৰ আছে আমাৰ বিদ্যুৎ চুম্বকীয় তৰংগ আচ্ছা চুম্বকীয় তৰংগৰ সৈতে জড়িত হোৱা দেখা যায় এইবোৰৰ ব্যাখ্যা সম্ভৱ যদিহে আমি পোহৰক তৰংগ ৰূপে জ্ঞান কৰোঁ তৰংগ মানে কি এনেকুৱা আচ্ছা ইয়াতে কি দিছোঁ এনেকুৱা তৰংগ ৰূপে জ্ঞান কৰোঁ আচ্ছা কিন্তু ইয়াৰ বিপৰীতে আলোক বৈদ্যুতিক প্ৰভাৱ কম্পন প্ৰভাৱ চোৱা ক্লাছ 10ত নাই কিন্তু আমি ভালকৈ পঢ়িম অলপ বুজিবলৈ চেষ্টা কৰিম যে আলোক বৈদ্যুতিক প্ৰভাৱ মানে কি আচ্ছা আদিৰ দৰে প্ৰভাৱ ঘটনাসমূহ ব্যাখ্যা কৰিব পাৰি যদিহে পদাৰ্থ কণা বুলি ধৰা হয় আৰু ইয়াকে ফোটন বোলে এতিয়া বুজিবলৈ চেষ্টা কৰা যে ফোটন মানে কি ফোটন হৈছে সৰু সৰু ক্ষুদ্ৰ পদাৰ্থৰ কি শক্তি য'ত কি থাকে এনাৰ্জি দেখা পোৱা যায় য'ত শক্তি দেখা পোৱা যায় আৰু এটা ফোটনে = h শক্তি নিজৰ তাত ৰাখে বা প্ৰবাহিত কৰে ওকে ফোটন বুলি কোৱা আৰু ইয়াকে পোহৰৰ দ্বৈত ধৰ্ম বুলি কোৱা হয় সব পদাৰ্থ বিজ্ঞানত বহুতো পৰিঘটনা দেখা পোৱা যায় বিশেষকৈ পোহৰ পাত্ৰিত ক্লাছ 10তো প্ৰতিফলন আছে প্ৰতিহৰণ আছে অপৱৰ্তন আছে কিন্তু যেতিয়া ক্লাছ 12 পাবা বা বিএসসি পঢ়িবা তেতিয়া তাত দেখা পাবা যে আৰু কিছুমান পৰিঘটনা আছে যেনে আলোক বৈদ্যুতিক প্ৰভাৱ যাক কোৱা হয় ফটোইলেক্ট্ৰিক ইফেক্ট যিয়ে আমাক পোহৰৰ পদাৰ্থ কণা ধৰ্মৰ কি দিয়ে ব্যাখ্যা দিয়ে আৰু ইয়াৰ বিপৰীতে কম্পন প্ৰভাৱ যিয়েও আমাক ইয়াৰে ব্যাখ্যা দিয়ে কাৰ ব্যাখ্যা দিয়ে পদাৰ্থ কণা ধৰ্মৰ কিন্তু তোমালোকে বৰ্তমান ইমান বুজিব নালাগে এই যোন তুমি বুজাম হেয়া কোনো ক্লাছ 10ৰ কাৰণে প্ৰয়োজন নহয় তেন্তে বুজিবলৈ চেষ্টা কৰা যে আলোক বৈদ্যুতিক প্ৰভাৱ মানে কি যিয়ে আমাক পদাৰ্থ কণা ধৰ্মৰ কি দিয়ে প্ৰমাণ দিয়ে চোৱা কোনো প্ৰয়োজন নাই এইটো ক্লাছ 10ত নাই তথাপিও আচ্ছা ষ্টাৰ বনাই দিছো ওকে সব প্ৰথমতে বুজিবলৈ চেষ্টা কৰা যে পদাৰ্থ কণা মানে কি পদাৰ্থ কণা প্ৰথমতে বুজিবলৈ চেষ্টা কৰা পদাৰ্থ কণা মানে কি আচ্ছা পদাৰ্থ কণা চোৱা পদাৰ্থ কণা আমাৰ দুই প্ৰকাৰৰ প্ৰথমটো হৈছে আমাৰ ফোটন যাক কোৱা হয় ফোটন আৰু এটা হৈছে আমাৰ কি সকলোৰে পৰিচিত ইলেক্ট্ৰন আমি এই কথাটো জানো যে ইলেক্ট্ৰনৰ ওপৰত যোনটো আমাৰ আধান থাকে বা চাৰ্জ থাকে সেই আধান কিমান হয় নেগেটিভ হয় ঋণাত্মক আধান কেৰি কৰে এটা ইলেক্ট্ৰনে ওকে কিন্তু এটা ফোটন কি ফোটন হৈছে কিছুমান সৰু সৰু পোহৰৰ শক্তিৰ গোট আচ্ছা আৰু প্ৰত্যেকটো ফোটনে = h শক্তি প্ৰবাহিত কৰে ধৰা হ'ল কিমান শক্তি ফোটনটোত কিমান শক্তি থাকে = h ইয়াত হৈছে আমাৰ ফ্ৰিকুৱেন্সি আৰু h হৈছে প্লেংকছ কনষ্টেন্ট ওকে পদাৰ্থ কণা দুই প্ৰকাৰৰ এটা হৈছে আমাৰ ফোটন আৰু এটা হৈছে আমাৰ ইলেক্ট্ৰন যি ঋণাত্মক আধানযুক্ত হোৱা দেখা পোৱা যায় আচ্ছা আমি কিন্তু বস্তু বুজিলো তেন্তে এটা বুজিবলৈ চেষ্টা কৰা যে আলোক বৈদ্যুতিক প্ৰভাৱ মানে কি সো আলোক বৈদ্যুতিক প্ৰভাৱ কেনেকৈ বুজিম সো আমি এটা কাম কৰিলো আমি কি কৰিলো এটা মেটেল ললো মেটেল মানে কি ধাতু আমি জানো যে মৌল এটা কেইটা মৌলৰ প্ৰকাৰ থাকে তিনিটা ধাতু অধাতু আৰু ধাতুকল্প ধাতুৰ উদাহৰণ হ'ব পাৰে সোডিয়াম মেগনেছিয়াম এলুমিনিয়াম জিংক আৰু ইয়াৰ বিপৰীতে অধাতুৰ উদাহৰণ হ'ব পাৰে বহুতো ক্লোৰিন ব্ৰোমিন আয়োডিন অক্সিজেন ধাতুকল্পৰ উদাহৰণ হৈছে আমাৰ সিলিকন জাৰ্মেনিয়াম যি আমাৰ মোবাইল ফোনত দেখা পোৱা যায় সেমিকন্ডাক্টৰ ডিভাইসেস
আচ্ছা আমি কি কৰিলোঁ সোডিয়াম মেগনেছিয়ামৰ কি ল'লোঁ এটা ধাতু ল'লোঁ আচ্ছা তেনেকুৱা ধাতু ল'লোঁ যেতিয়া এই ধাতুবিলাকত সুইটেবল ফ্ৰিকুৱেঞ্চিৰ মানে সব বুজিবলৈ চেষ্টা কৰা সুইটেবল ফ্ৰিকুৱেঞ্চি মানে হৈছে উচ্চ কম্পনাংকৰ বা উপযুক্ত কম্পনাংকৰ যেতিয়া তৰংগ পৰে যিকোনো এটা কিহৰ ওপৰত মেটেল সাৰফেস বা ধাতুৰ পৃষ্ঠৰ ওপৰত কি হয় তেতিয়া কিছুমান আমাৰ কি নিৰ্গত হয় কিছুমান পাৰ্টিকেল নিৰ্গত হয় বা পদাৰ্থ কণা নিৰ্গত হয় আৰু সেইটো হৈছে আমাৰ ইলেক্ট্ৰন কিছুমান কি নিৰ্গত হয় ঋণাত্মক আধানযুক্ত ইলেক্ট্ৰন নিৰ্গত হয় যেতিয়া কি পৰে আমাৰ যিকোনো এটা ধাতুৰ পৃষ্ঠৰ ওপৰত কি পৰে উপযুক্ত কম্পনাংকৰ কি পৰে তৰংগ পৰে তেতিয়া কি হয় কিছুমান পদাৰ্থ কণা ইলেক্ট্ৰন নিৰ্গত হয় আৰু ইয়াকে কোৱা হয় আমাৰ আলোক বৈদ্যুতিক প্ৰভাৱ ক্লাছ 10 তো নালাগে বাট এনে ডেফিনেশ্যন ওয়াইজ আমি লিখিব পাৰোঁ যে আলোক বৈদ্যুতিক প্ৰভাৱ কাক বোলে আচ্ছা ডেফিনেশ্যন ওয়াইজ আমি লিখিব পাৰোঁ যে আলোক বৈদ্যুতিক প্ৰভাৱ হৈছে আলোক বৈদ্যুতিক প্ৰভাৱ হৈছে এটা প্ৰক্ৰিয়া এটা পৰিঘটনা য'ত ধাতু পৃষ্ঠই পদাৰ্থ কণা ব্ৰেকেটত লিখি দিব ইলেক্ট্ৰন কি কৰে নিৰ্গত কৰে যেতিয়া কি হয় যেতিয়া উপযুক্ত কম্পনাংকৰ কি কৰে পোহৰ পৰে যেতিয়া উপযুক্ত কম্পনাংকৰ কি হয় পোহৰ উপযুক্ত কম্পনাংকৰ পোহৰ কোনো ধাতু পৃষ্ঠত পৰে আচ্ছা তেনে আলোক বৈদ্যুতিক প্ৰভাৱ কি আলোক বৈদ্যুতিক প্ৰভাৱ হৈছে এনেকুৱা এটা পৰিঘটনা য'ত কোনো এটা ধাতু পৃষ্ঠৰ ওপৰত যেতিয়া সুইটেবল ফ্ৰিকুৱেঞ্চিৰ বা উপযুক্ত কম্পনাংকৰ পোহৰ পৰে সি কি নিৰ্গত কৰে ইলেক্ট্ৰন যি এটা পদাৰ্থ কণা হোৱা দেখা পোৱা যায় ইয়াৰ পৰা আমি এইটো কথা বুজি পালোঁ যে এই যোনটো আমাৰ ইলেক্ট্ৰন নিৰ্গত হয় সেয়া এটা কি পদাৰ্থ কণা ইয়াৰ পৰা পদাৰ্থ কণাৰ এইটো প্ৰমাণ এটা আচ্ছা তেনেকৈ আলোক বৈদ্যুতিক প্ৰভাৱে আলোক বৈদ্যুতিক প্ৰভাৱে পোহৰৰ পদাৰ্থ কণা ধৰ্মৰ প্ৰমাণ কৰে আচ্ছা আশা কৰোঁ বুজি পাইছে চাগে মই ক'ব কি বিচাৰিছোঁ ইয়াৰ পাছত বুজিবলৈ চেষ্টা কৰিম যে পোহৰৰ সেকেন্ড ধৰ্ম যোনটো দ্বিতীয় ধৰ্ম আছিল তৰংগ ধৰ্ম তাৰ প্ৰমাণ আচ্ছা তাৰ প্ৰমাণ বিশেষকৈ আমি কি বুজোঁ চোৱা বিশেষকৈ দ্বিতীয় যোনটো প্ৰমাণ আছে সেইটো হৈছে আমাৰ বুজিবলৈ চেষ্টা কৰা অপৱৰ্তনৰ দ্বাৰা আচ্ছা অপৱৰ্তন কি অপৱৰ্তন হৈছে এনেকুৱা এটা পৰিঘটনা য'ত পোহৰ কি নিজৰ গতিপথৰে সামান্য বেঁকা হৈ যোৱাৰ প্ৰবৃত্তি দেখুৱায় আমি অষ্টম শ্ৰেণীৰ পৰা পঢ়ি আহিছোঁ যে পোহৰে সৰল ৰেখাত গতি কৰে কিন্তু বাস্তৱিকতাত পোহৰ সৰল ৰেখাত গতি নকৰে ই নিজৰ পথেৰে বেঁকা হৈ যায় আচ্ছা বুজিবলৈ চেষ্টা কৰা কেনেকৈ বেঁকা হৈ যায় চোৱা ধৰা হ'ল এইখন এখন পৃষ্ঠ ল'লোঁ পৃষ্ঠ নহয় ছিদ্ৰ এখন ল'লোঁ ছিদ্ৰ যাৰ মাজেৰে পোহৰ পাৰ হৈ যাব তেন্তে আমি কিয় এটা উৎস ল'ম আচ্ছা উৎস ল'লোঁ এটা যাৰ মাজেৰে কিয় টৰ্চ পোহৰ গ'ল তেনেকৈ পোহৰ গৈ আছে তাৰ আগত এখন পৰ্দা আছে পোহৰে পৰিব লাগিছিল ইয়াত আৰু ইয়াত দেখা পাব লাগিছিল আমি পোহৰ কিন্তু আমি ইয়াত পোহৰ দেখা নাপাওঁ পোহৰে ওপৰত দি গুচি যাব অলপমান ওপৰত দি গুচি যাব কিন্তু আমি পোহৰটো ওপৰত দেখা পাম পোহৰে নিজৰ ৰাস্তাৰে বেঁকা হৈ গ'ল কেনেকৈ বেঁকা হৈ গ'ল আমাৰ হাইগেন্স প্ৰিন্সিপাল
যি এতিয়ালৈকে পঢ়া নাই, যি ওপৰৰ শ্ৰেণীত আছে, চ' সিমান বুজাৰ প্ৰয়োজন নাই। মাত্ৰ এইটো কথা বুজিবলৈ চেষ্টা কৰা যে পোহৰ এনেকৈ হাইগেন্স প্ৰিন্সিপালৰ দ্বাৰা ভাগ হৈ দুটা খণ্ডত এনেকৈ পোহৰটো কি হৈ যায়, বিচৰিত হৈ যায়। আৰু এই যোনটো পৰিঘটনা আছে আমাৰ অপৱৰ্তন, এই অপৱৰ্তন পৰিঘটনাৰ সৈতে কাৰ সৈতে জড়িত, পোহৰৰ তৰংগ ধৰ্মৰ সৈতে জড়িত। এনেকৈ লিখা আছে, সেইটো লিখাৰ প্ৰয়োজন নাই। অপৱৰ্তন, প্ৰতিফলন, প্ৰতিসৰণ এই পৰিঘটনাসমূহ পোহৰৰ তৰংগ ধৰ্মৰ সৈতে জড়িত হোৱা দেখা পোৱা যায়। আমি একক শ্ৰেণীবিলাকত পঢ়ি আহিছোঁ যে পোহৰে সৰল ৰেখাৰে গতি কৰে, কিন্তু বাস্তৱিকতাত পোহৰ সৰল ৰেখাৰে গতি কৰেনে? পোহৰে যদি সৰল ৰেখাৰে গতি কৰিলেহেঁতেন তেন্তে অপৱৰ্তনৰ দৰে ঘটনা আমি দেখা নাপালোহেঁতেন। পোহৰৰ অপৱৰ্তন বুজিলে আমি কি কৰিছোঁ, এটা উদাহৰণ কনচিডাৰ কৰিম, অ'কে? কিন্তু উদাহৰণটো বুজাৰ আগতে প্ৰথমতে বুজিবলৈ চেষ্টা কৰে যে উৎস মানে কি। পোহৰৰ উৎস বুলি ক'লে আমাৰ পৃথিৱীৰ আটাইতকৈ পোহৰৰ উৎস হৈছে সূৰ্য। পৃথিৱীৰ প্ৰত্যেকটো শক্তিৰ মূল উৎস হৈছে সূৰ্য। ঠিক তেনেকৈ উৎস মানে যিকোনো এটা বস্তু নিৰ্গত কৰে, অ'কে? তেন্তে আমি উদাহৰণটো বুজিবলৈ প্ৰথমতে লৈছোঁ এটা উৎস যাক কোৱা হয় চ'ৰ্চ অফ লাইট, অ'কে? ইয়াত টৰ্চ এটা লোৱা হৈছে, মন'ক্ৰমেটিক লাইট, অ'কে? তাৰপাছত কি কৰা হৈছে, এখন ছিদ্ৰ বা প্ৰস্থচ্ছেদ লোৱা হৈছে, যাৰ মাজেৰে কি হ'ব, পোহৰটো পাৰ হৈ যাব, আচ্ছা। আৰু এখন কি লোৱা হৈছে, পৰ্দা লোৱা হৈছে, স্ক্ৰীন, আচ্ছা, পৰ্দা বা স্ক্ৰীন লোৱা হৈছে, আচ্ছা। এতিয়া আমি কি কৰিম, টৰ্চটো জ্বলাই দিম বা যোনটো আমাৰ চ'ৰ্চ আছে পোহৰটো জ্বলাই দিম, তেতিয়া কি হ'ব, পোহৰ এনেকৈ পাৰ হৈ যাব। পোহৰ এই প্ৰস্থচ্ছেদটোৰ মাজেৰে এনেকৈ কি হ'ব, ইয়াত পৰিব, তাৰপিছত ইয়াত পৰিব, এই গোটেইখিনি ঠাইত কি দেখা যাব, পোহৰীয়া অঞ্চল দেখা পোৱা যাব, আন্ধাৰ অঞ্চল। এনেকৈ লিখিম যে উজ্জ্বলীয় পৰ্দাত যিহেতু পোহৰটো পৰিল সেইবাবে কি দেখা পোৱা যাব, উজ্জ্বলীয় বা পোহৰ অঞ্চল দেখা পোৱা যাব, এই যোনখিনি ঠাই আছে, আচ্ছা। কিন্তু ইয়াৰ বিপৰীতে এই ঠাইখিনি দিলে মন কৰা, পোহৰ ইয়াৰ ওপৰেৰে যাব পৰা নাই। পোহৰ যেতিয়া এই আমাৰ যোনখন চিত্ৰত পৰিছে কি হৈছে, পোহৰ এনেকৈ প্ৰতিফলিত হৈ গৈছে, পোহৰ পাৰ হৈ যাব পৰা নাই। ইয়াত যেতিয়া পৰিছে এনেকৈ পোহৰ প্ৰতিফলিত হৈ গৈছে, তেন্তে পোহৰ ইফালে পাৰ হৈ যাব পৰা নাই। তেন্তে এই অঞ্চলখিনি আমি কি দেখা পাম, আন্ধাৰ অঞ্চল, আচ্ছা। কি দেখা পাম, আন্ধাৰ অঞ্চল, আচ্ছা। তেন্তে এই ঠাইখিনিতো কি দেখা পাম আমি, আন্ধাৰ অঞ্চল, কিয়নো ইয়াত পোহৰ আহিব পৰা নাই। তোমালোকে ভাবি আছে চাগে এনেকুৱা হ'ব, কিন্তু বাস্তৱিকতাত এনে নহয়। বাস্তৱিকতাত পোহৰে এনেকৈ নগৈ বেকা হৈ যায়। দেখাইছোঁ কেনেকৈ, পোহৰে এনেকৈ চিধা চিধি যাব লাগিছিল ইয়ালৈকে, কিন্তু পোহৰ কি হ'ব, অলপমান এনেকৈ ৰাস্তাৰে নিজে বেকা হৈ যাব। আৰু তলে ফালটো এনেকৈ কি হ'ব, পোহৰ এনেকৈ বেকা হৈ যাব। তেন্তে কি হ'ব, উজ্জ্বলীয় অঞ্চল তললৈ বেছি দেখা পোৱা যাব, উজ্জ্বলীয় অঞ্চল বৃদ্ধি পাব, ওপৰলৈ কি হ'ব, পোহৰ বৃদ্ধি পাব। আৰু এই পৰিঘটনাটোকে কোৱা হয় পোহৰৰ অপৱৰ্তন, য'ত পোহৰে চিধা পথেৰে নাযায় বা সমান্তৰ পথেৰে নগৈ সামান্য বেকা হৈ যোৱাৰ প্ৰবৃত্তি দেখুৱায়। এই উদাহৰণটো বুজিবলৈ আমাক লাগিব এটা বাধা। বাধা মানে কি, ধৰা হ'ল স্কেলপাত, ধৰা হ'ল মোৰ হাতখন, এখন কি বাধা, পোহৰ এনেকৈ গৈ আছে, তেন্তে কি বাধা পাব, অ'কে? তেন্তে আমি কি লৈছোঁ, পোহৰৰ গতিপথত প্ৰথমতে আমি লৈছোঁ উৎস, এইটো হৈছে আমাৰ টৰ্চ, এটা উৎস লৈছোঁ। তাৰপাছত আমি কি লৈছোঁ, এটা বাধা, মানে পোহৰ তাৰ মাজেৰে পাৰ হৈ যাব নোৱাৰে, আচ্ছা। স্ক্ৰীন এখন লৈছোঁ, এনেকৈ বাধা, আচ্ছা, পোহৰ ইয়াৰ মাজেৰে পাৰ হৈ যাব নোৱাৰে। আৰু এখন পৰ্দা লৈছোঁ, স্ক্ৰীন। এতিয়া পোহৰ যেতিয়া পাৰ হৈ যাব তেতিয়া কি হ'ব, পোহৰ এই ৰাস্তাৰে পাৰ হৈ যাব নোৱাৰে, কিয়নো ইয়াত কি আছে, আমাৰ বাধা আছে, আচ্ছা। তেন্তে পোহৰে কি কৰিব, ওপৰতে পাৰ হৈ যাব, এনেকৈ ওপৰতে পোহৰ পাৰ হৈ যাব। তেন্তে কি দেখা পাব, এই যোনখিনি অঞ্চল আছে তাত আমি কি দেখা পাম, আন্ধাৰ, কিয়নো পোহৰ পাৰ হ'বই পৰা নাই, আন্ধাৰ অঞ্চল দেখা পাম, আচ্ছা। কিন্তু ইয়াৰ বিপৰীতে পোহৰ ওপৰেৰে পাৰ হৈ যাব পাৰিছে নহয়, কিয়নো ওপৰত কোনো বাধা নাই। তেন্তে ইয়াত কি দেখা পাম, আমি ইয়াত দেখা পাম পোহৰ, ঠিক আছে। ঠিক তেনেকৈ ইয়াতো দেখা পাম পোহৰ, পোহৰ বা পোহৰ অঞ্চল। কিন্তু বাস্তৱিকতাত এনে নহয়, কি হ'ব, পোহৰে এনেকৈ নগৈ অলপমান এনেকৈ চিধা হৈ যাব, এনেকৈ বেকা হৈ যাব, আচ্ছা। পোহৰে যাব লাগিছিল বেলেগ ধৰণে, কিন্তু গ'ল উল্টা পাল্টা কৰে, আচ্ছা। তেন্তে কি হ'ব, আমাৰ যোনটো আন্ধাৰ অঞ্চল, সেই আন্ধাৰ অঞ্চলটো কি হ'ব, কমি যাব, আচ্ছা। তেন্তে এই অঞ্চলটো কি হ'ব, আমাৰ আন্ধাৰ অঞ্চল হ'ব, আচ্ছা, বুজিছা। আনহাতে পোহৰ অঞ্চলটো কি হ'ব, আমাৰ বৃদ্ধি পাব। আৰু এই পৰিঘটনাটোকে কোৱা হয় পোহৰৰ অপৱৰ্তন, য'ত পোহৰ বেকা হৈ যায়। আশা কৰোঁ তোমালোকে বুজি পাইছা চাগে পোহৰৰ অপৱৰ্তন বুলিলে কি বুজা। তোমালোকে ভাবা চাগে যে কিতাপত যিহেতু এনেকুৱা আছে, পোহৰে এনেকৈ চিধা চিধি গৈ থাকে, তাৰপিছত এনেকৈ বেকা হৈ যায়। হয়, তোমালোকৰ ভাৱধাৰাটো ঠিকে আছে, বাট উদাহৰণে বুজিব চেষ্টা কৰা।